কৈ আছো ফেন্সি লৈ আৰু মোৰ ভণ্টি এজনীয়ে বহুত দিনৰ পৰা শ্বপিং কৰিবৰ কাৰণে লগ ধৰি আছিলে তাই গুৱাহাটীতে যিহেতু নতুন হয় আৰু তাইৰ লগতে এনেকুৱা বহুত ভিউৱাৰ্ছ আছে যোনে আজিলৈকে ফেন্সিখনত ক'ত কম দামত বস্তু পাব পাৰে ইমান নাজানে চ' আজি তাইৰ লগতে আপোনালোককো দেখুৱাই যাম ক'ত কেনেকৈ কম দামত বেগ চেণ্ডেল চব পাব পাৰি আৰু মোৰ লগত আছে এতিয়া ৰাজশ্ৰী পিভু এণ্ড দিবে চ' এতিয়া সময় হৈছে 2:30 আৰু গৈ আছোঁ আৰু বাকীবোৰ দেখুৱাই যাম এতিয়া আমি যাম মছজিদ গলিত মছজিদ গলিটো আছে ফেন্সিৰ পুলিচ পইণ্টৰ ৰাইট চাইডে গৈ ইয়াতে পাব যোনটো মছজিদ দেখিব তাৰে ভিতৰেদি সোমাই যাব আৰু আটাইতকৈ লাষ্টৰ দোকানখন নামটো হৈছে এম এছ বেগ হাউচ আৰু তাতে আপোনালোকে বিভিন্ন ধৰণৰ শ্বুজ কালেকশ্যন বেগ কালেকশ্যন আৰু লগতে মেকআপৰ বস্তু আৰু হোম ঘৰ সজোৱা বস্তু তাতে বেলেগ বেলেগ বহুত ধৰণৰ বস্তু পোৱা যায় আৰু এইবোৰ শ্বুজবোৰ দেখিছে এইবোৰ দাম হৈছে 350-400 এতিয়া বহুত কালেকশ্যন ৰাখিছে আৰু এইবোৰ চব হৈছে 350 এতিয়া হিলছবোৰ দাম হৈছে 300 এইবোৰ 350 এইবোৰ 350 চব এতিয়া আপোনালোকে কম দামৰ ভিতৰতে বহুত বস্তু কিনিব পাৰে বেগ মেকআপ আৰু লগতে এইবোৰ চেণ্ডেল এইবোৰ চব 300 বহুত কালেকশ্যন ৰাখিছে ইয়াতে আপোনালোকে কেতিয়াবা আহিব চাব আৰু বুটছবোৰ দাম হৈছে 350 এইবোৰ চব 350 350 ইয়াতে এইখিনি অলপ দাম আছে ব্লেক এণ্ড হোৱাইটত যোনখিনি দেখিছে আপোনালোকে সেইখিনি দাম হৈছে 600 অলপ দামতো আছে বাট বাকী যিমানবোৰ মই দেখুৱাইছোঁ চব 300-350 ভিতৰত আপোনালোকে ইজিলি পাই যাব এইবোৰ চব 300-350 আৰু ইয়াতে ল'ৰাৰো কালেকশ্যন আছে ইমান এটা ল'ৰাৰ কালেকশ্যন নাই যিহেতু দেখিছে বহুত কম আছে বাট আছে চাব পাৰে ল'ৰাৰো ল'ৰাৰ চেণ্ডেলবোৰ দাম হৈছে 350-400 আৰু ইয়াতে যোনবোৰ এতিয়া ডিমিয়ে লৈ আছে হিল টাই আৰু যোনবোৰ হিল দেখি আছে ট্ৰেন্সপাৰেণ্ট হিল এইবোৰ দাম হৈছে 450 আৰু মই কৈছিলোঁ ইয়াতে চেণ্ডেলৰ লগতে বেগ বেগৰ কালেকশ্যনো ৰাখে ইয়াতে এইবোৰ বেগ হৈছে 250 যোনবোৰ আপোনালোকক দেখুৱালোঁ আৰু এইবোৰ বেগ হৈছে 150 ইয়াতে যোনকেইটা সৰু সৰু পাৰ্চ দেখিছে মিনি পাৰ্চ এইকেইটা হৈছে 50 অনলি এইবোৰ 150 আৰু এইবোৰ যোনবোৰ সৰু সৰু দেখিছে কিউট কিউট এইবোৰ হৈছে 250 আৰু এই সৰুকেইটা হৈছে 150 ইয়াতে বহুত কমতে মই কৈছোঁ আপোনালোকক বহুত কমতে আপোনালোকে কিনিব পাৰে ইয়াতে অকল বেগ আৰু চেণ্ডেলেই নাৰাখে ইয়াতে আৰু বেলেগ বেলেগ কালেকশ্যনো ৰাখিছে যেনেকৈ এইবোৰ দেখিছে লেপ আৰু কিউট কিউট বহুত ধৰণৰ বস্তু পোৱা যায় ইয়াতে যেনেকৈ মেকআপ ষ্ট্ৰেইটনাৰ কালাৰ ইয়াতে বহুত আৰু ঘৰত সজোৱা বস্তু বহুত বহুত বস্তু পোৱা যায় ইয়াতে দেখিছে এয়া আৰু বহুত কমতে পোৱা যায় চ' আপোনালোকে আহিলে এইখনত সোমাব নাপাহৰিব নামটোতো মই কৈছোঁ এম এছ বেগ হাউচ মছজিদ গলি লাষ্টৰ দোকান আৰু এতিয়া আমাৰ শ্বপিং হৈ গ'ল আমাৰ ল'বলগীয়া বস্তুখিনি ল'লোঁ আৰু এতিয়া আমি ওলাই যাম আৰু
টয়েজ আছে 100 আর এবোর সব 100 একি মেইন যোনখন ফেন্সি বজাৰ তাতে কুৰ্তি লগতে বহুত কালাৰিং কাৰ্গো পেণ্টো পোৱা যায়। কাৰ্গো পেণ্টবোৰ চব 250 তাতে বহুত ধুনীয়া ধুনীয়া কাৰ্গো পেণ্ট পোৱা যায়। আপোনালোকে আহিলে ইয়াতে চাব পাৰে। বজাৰখনৰ লাষ্টৰ ফালে অলপ সোমাই আহিলে ইয়াতে দেখিবই ৰাস্তাৰ কিনাৰতে আছে এইবোৰ চব। মই কৈছিলোঁ আপোনালোকে সিহঁতক ফুচকা খুৱাবলৈ আছে আৰু এতিয়া চিঞৰি সিহঁতক ফুচকা খুৱাব লাগে। তো এতিয়া সিহঁতক ফুচকা খুৱাইছোঁ আৰু সিহঁতৰ এদিন কলা পাৰ্টি আৰু সেইখিনি খাই আছে কলা কি হয়তো কোক কোক তাৰপৰা হেনেকুৱা পিয়াজ আমাৰ বজাৰ হৈ গ'ল, খালো, এতিয়া আমি গৈ আছো ঘৰলে আৰু ইয়াতে এতিয়া বহুত বেছি জাম হৈ আছে। কেইটা বাজিলে? কি কি বজাৰ কৰিলো আমি ঘৰত গৈ দেখাই আছো। আমি জাষ্ট ঘৰ পালোহি, আমাৰ বজাৰ হৈ গ'ল, চব হৈ গ'ল আৰু আপোনালোকে দেখিলে চাগে ক'ত কেনেকে কি পায় আৰু আপোনালোকে যাব ফেঞ্চি কেনেকুৱা লাগিছে কমেণ্টত জনাই দিব। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে আৰু ইমান মেহনত কৰিছোঁ আপোনালোকৰ কাৰণে, তো প্লিজ তাৰ কাৰণে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব। কমেন্ট শ্বেয়াৰ কষ্ট কৰিছে। অ'কে, বাই বাই।